সো চেপ্টাৰ ৭টো আজি আমি চাওঁ। চেপ্টাৰ ৭টো হৈছে এ চি কাৰেণ্ট পৰিৱৰ্তী প্ৰবাহ। পূৰ্বে অনুষ্ঠিত হৈ যোৱা এইচ এছ ফাইনেল এক্সামত পৰিৱৰ্তী প্ৰবাহ চেপ্টাৰটোৰ পৰা বহুকেইটা নিউমেৰিকেল প্ৰব্লেম আহিছে। চ' এই চেপ্টাৰটোৰ নিউমেৰিকেল প্ৰব্লেম ছল্ভ কৰিবলৈ যোৱাৰ আগতে কেইটামান ইম্পৰ্টেণ্ট ফৰ্মুলা আমি প্ৰথমে চাই লওঁ। প্ৰথমটো হৈছে ই ইকুৱেল টু ই এম চাইন ওমেগা টি। এ চি উৎসৰ যোগান ধৰা বিদ্যুৎ চালক বল, য'ত ই এম হৈছে বিদ্যুৎ চালক বলৰ সৰ্বোচ্চ বিস্তাৰ, বা আমি এইটো ক'ব পাৰোঁ যোগান ধৰা বিভৱৰ সৰ্বোচ্চ মান বা শীৰ্ষ মান। ক্ষমতা পি ইকুৱেল টু আই ভি, আৰু এ চি কাৰেণ্টৰ ক্ষেত্ৰত আমি প্ৰবাহ আৰু বিভৱৰ ক্ষেত্ৰত আই আৰ এম এছ ভেলুটো কনচিডাৰ কৰিম। সেইটো এইকাৰণেই যে এ চি কাৰেণ্টৰ ক্ষেত্ৰত প্ৰবাহ বা বিভৱৰ বৰ্গৰ গড় বৰ্গমূল মানটোক অৰ্থাৎ আৰ এম এছ ভেলুটোক কাৰ্যকৰী মান হিচাপে লোৱা হয়। আৰু এই আৰ এম এছ ভেলুটোৰ লগত সৰ্বোচ্চ মানৰ এটা সম্পৰ্ক আছে। আই আৰ এম এছ ইকুৱেল 0.707 আই এম। ঠিক একেদৰে ভি আৰ এম এছ ইকুৱেল 0.707 ভি এম, য'ত আই এম আৰু ভি এম ক্ৰমে প্ৰবাহ আৰু বিভৱৰ সৰ্বোচ্চ মান বা শীৰ্ষ মান বা বিস্তাৰ। এতিয়া এটা বৈদ্যুতিক বৰ্তনী য'ত এটা আৱেশক সংযুক্ত হৈ আছে, চ' আৱেশকযুক্ত বৰ্তনী এটাত আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই এক্সেল, য'ত এক্সেল হৈছে আৱেশীয় প্ৰতিৰোধ। এক্সেল ইকুৱেল টু ওমেগা এল, ওমেগাটো যদি আমি ভাঙি দিওঁ তেতিয়া টু পাই নিউ হ'ব, আৰু এল হৈছে আৱেশক। ধাৰকযুক্ত বৰ্তনী এটাৰ ক্ষেত্ৰত আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই এক্স চি, য'ত এক্স চি হৈছে ধাৰকীয় প্ৰতিৰোধ। এক্স চি ইকুৱেল 1/ ওমেগা চি, য'ত চি হৈছে ধাৰকত্ব আৰু ওমেগা তাৰ এটা আমি পকা ৰাখি পাম, ওমেগা ইকুৱেল 2 পাই নিউ। এল চি আৰ বৰ্তনীৰ ক্ষেত্ৰত আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই জেড, য'ত জেড হৈছে প্ৰতিবাধা। চ' ইয়াত কি হ'ব, আৱেশীয় প্ৰতিৰোধ, ধাৰকীয় প্ৰতিৰোধ আৰু ৰোধ, এই তিনিওটাৰে মুঠ বাধাটো আমি বিবেচনা কৰিব লাগিব। চ' প্ৰতিবাধা ইকুৱেল, চ' জেড ইকুৱেল ৰোট অভাৰ আৰ স্কুৱাৰ প্লাছ উইদিন ব্ৰেকেট এক্স চি মাইনাছ এক্স এল স্কুৱেৰ। এল আৰ বৰ্তনীৰ ক্ষেত্ৰত আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই জেড, চ' ইয়াত যিহেতু এল আৰু আৰ আছে, চ' ভি আৰ এম এছ বাই ৰোট অভাৰ আৰ স্কুৱাৰ প্লাছ এক্স এল স্কুৱেৰ, অৰ্থাৎ ৰোট আৰু এলৰ কাৰণে আৱেশীয় প্ৰতিৰোধ আহিছে। এতিয়া এল চি আৰ অনুনাদী বৰ্তনীত প্ৰবাহ আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই জেড, এইটো আগৰ দৰেই হ'ব। এতিয়া জেডৰ ঠাইত কি আহিব, অনুনাদৰ এটা চৰ্ত আছিলে, সেইটো হৈছিলে এক্স চি ইকুৱেল এক্স এল। এতিয়া ইয়াতে চাওক, যদি এক্স চি ইকুৱেল এক্স এল হয় তেতিয়াহ'লে এটা কেঞ্চেল যাব, থাকিবগৈ অকল আৰ স্কুৱাৰ, তাৰমানে ৰোট অভাৰ আৰ স্কুৱাৰ থাকিব। ফাইনেলি কি থাকিবগৈ, অনলি আৰ থাকিবগৈ ইয়াত, যিহেতু ৰোট অভাৰ আৰ স্কুৱাৰ হৈ আছে, আৰ এম এছ বাই আৰ। আৰু এইটো কেতিয়া হ'ব, এল চি আৰ অনুনাদী বৰ্তনীৰ ক্ষেত্ৰত। তাৰপিছত আহিলে অনুনাদ কম্পনাংক, অনুনাদ কম্পনাংক নিউ আৰ ইকুৱেল 1/ 2 পাই ৰোট অভাৰ এল চি, য'ত এল হৈছে আৱেশক, চি হৈছে ধাৰকত্ব।
সো এই ফৰ্মুলাখিনি মনত ৰখাৰ এটা সহজ উপায় কি, যে ওমৰ সূত্ৰটো মনত পেলাব। ওমৰ সূত্ৰটো আছিলে ভি ইকুৱেল টু আই আৰ, তাৰ পৰা আই উলিয়ালে কি হয়গে, ভি বাই আৰ হয়। চ' ইয়াতো আমি সেইটোৱেই হৈছেগে। চ' ইয়াতো এ চি কাৰেণ্টৰ ক্ষেত্ৰতো তেনেধৰণে হৈছেগে, ইয়াত আই আৰ এম এছ আৰু ওপৰত আহিব ভি আৰ এম এছ। এতিয়া বৰ্তনী ভেদে ইয়াৰ তলৰ মানটো বেলেগ বেলেগ হ'ব। যদি কেৱল আৱেশক যুক্ত বৰ্তনী হয় তেতিয়া হ'ব, তেতিয়া আৱেশকে দিয়া বাধাটো হৈছে এক্স এল, চ' ইয়াত আহিব এক্স এল। যদি কেৱল ধাৰকযুক্ত বৰ্তনী হয় তেতিয়া ধাৰকে দিয়া বাধাটো হৈছে এক্স চি, গতিকে ইয়াত আহিব এক্স চি। আৰু যদি এল চি আৰ বৰ্তনী হয় তো এল চি আৰত আৱেশকে দিয়া বাধা এক্স এল, ধাৰকে দিয়া বাধা এক্স চি, আৰু ৰোধৰ কাৰণে হোৱা বাধা আৰ, এই গোটেইকেইটা কথা আহিব। এল আৰ বৰ্তনীৰ ক্ষেত্ৰত যিহেতু এল এলৰ কাৰণে হোৱা বাধা এক্স এল, আৰু আৰৰ কাৰণে হোৱা বাধা আৰ। আৰু অনুনাদী বৰ্তনীৰ ক্ষেত্ৰত যিহেতু এক্স চি ইকুৱেল এক্স এল হয়, অনুনাদৰ চৰ্তটো হৈছে এইটো, চ' এক্স চি ইকুৱেল এক্স এল হ'লে প্ৰতিবাধা প্ৰকাশ ৰাশিটো কি হ'বগৈ, জেড ইকুৱেল আৰু থাকিবগৈ আৰ। চ' বাধাটো অকল ৰোধৰ বাধাটোহে থাকিবগৈ তাত এল চি আৰ অনুনাদী বৰ্তনীৰ ক্ষেত্ৰত। চ' আপোনালোকে জেডৰ জেড ইকুৱেল আৰ স্কুৱাৰ প্লাছ এক্স চি মাইনাছ এক্স এল স্কুৱেৰ, এই প্ৰকাশ ৰাশিটো মনত ৰাখিব আৰু অনুনাদৰ চৰ্তটো মনত ৰাখিব এক্স চি ইকুৱেল এক্স এল। আৰু এক্স চি ইকুৱেল টু ওৱান বাই ওমেগা চি আৰু এক্স এল ইকুৱেল টু ওমেগা এল, এই কথাটো মনত ৰাখিব। এইচ এছ 2013ত চেপ্টাৰ 7ৰ পৰা আহিছিলে এটা নিউমেৰিকেল। এ কইল অফ চেল্ফ ইণ্ডাক্টেন্স 20 মিলি হেনৰি ইজ কানেক্টেড টু এন এ চি চ'ৰ্চ অফ 220 ভল্ট এণ্ড অফ ফ্ৰিকুৱেঞ্চি 50 হাৰ্জ, হোৱাট ইজ দ্য ইণ্ডাক্টিভ ৰিয়েক্টেঞ্চ এণ্ড আৰ এম এছ কাৰেণ্ট ইন দ্য চাৰ্কিট। 20 মিলি হেনৰি আৱেশক কুণ্ডলী এটা 220 ভল্ট এ চি উৎস এটাৰ লগত সংযোগ কৰা হৈছে। যদি উৎসৰ কম্পনাংক 50 হাৰ্জ হয় তেন্তে বৰ্তনীটোৰ আৱেশীয় প্ৰতিৰোধ আৰু প্ৰৱাহৰ গড় বৰ্গমূল মান নিৰ্ণয় কৰা। এতিয়া এ চি কাৰেণ্ট চেপ্টাৰটোৰ পৰা যিবিলাক নিউমেৰিকেল প্ৰব্লেম আগতে আহি গৈছে, বেছিভাগ প্ৰব্লেমেই ফৰ্মুলাত পৰা, গতিকে ফৰ্মুলাত পৰা প্ৰব্লেমেই আপোনালোকক বোধহয় দিব এক্সামত, ফাইনেল এক্সামত। চ' সেইকাৰণে কি কি দিয়া আছে লিখি ল'ব, এককবিলাক চাব এছাইনমেণ্টত আছে নাই, আৰু ফাইনেলি ফৰ্মুলাবিলাক মনত পেলাই তাত ভেলুবিলাক পুট কৰিব। এই কুৱেশ্যনটোত প্ৰৱাহৰ গড় বৰ্গমূল মান নিৰ্ণয় কৰা বুলি উল্লেখ কৰিছে। কিছুমান কুৱেশ্যনত উল্লেখ নকৰিব পাৰে, এনেধৰণে উল্লেখ কৰিব যে প্ৰৱাহৰ মান নিৰ্ণয় কৰা। প্ৰৱাহৰ মান নিৰ্ণয় কৰা বুলিলে আমি এইটোৱে বুজিব লাগিব যে প্ৰৱাহৰ আৰ এম এছ ভেলুকে উলিয়াব দিছে, কাৰণ এ চিৰ ক্ষেত্ৰত সেইটোৱেই হৈছে কাৰ্যকৰী মান। চ' এতিয়া কি কি দিয়া আছে লিখি লওক, এটা আৱেশক কুণ্ডলী এ চি চ'ৰ্চ এটাৰ লগত কানেক্ট কৰিছে তাক, আৰু উৎসটোৰ কম্পনাংক দিয়া আছে। আমি উলিয়াব লাগে আৱেশীয় প্ৰতিৰোধ আৰু প্ৰৱাহৰ গড় বৰ্গমূল মান। চ' কি কি দিয়া আছে, এল দিয়া আছে 20 মিলি হেনৰি আৱেশক কুণ্ডলী, চ' আৱেশক 20 মিলি হেনৰি, চ' এল ইকুৱেল 20 মিলি হেনৰি। ভি আৰ এম এছৰ মান দিয়া আছে 220 ভল্ট, কম্পনাংক দিয়া আছে নিউ ইকুৱেল 50 হাৰ্জ, আৱেশীয় প্ৰতিৰোধ উলিয়াব লাগে এক্স এল ইকুৱেল টু কুৱেশ্যন মাৰ্ক, আৰু এটা উলিয়াব লাগে আই আৰ এম এছ ইকুৱেল কুৱেশ্যন মাৰ্ক। এতিয়া এককবিলাক এছআই ইউনিটলৈ নিব লাগিব, এইটো মিলি হেনৰিত আছে, আৱেশকৰ এছআই একক হেনৰি, চ' 20 ইণ্টু 10 টু দি পাৱাৰ মাইনাছ 3 হেনৰি।
এটা এক্সেলৰ কাৰণে ফৰ্মুলাটো কি? এটা আৱেশকযুক্ত বৰ্তনীৰ ক্ষেত্ৰত কোৱা হৈছিলে যে এক্সেল ইকুৱেল ওমেগা এল, য'ত ওমেগা হৈছে 2πν। তাৰমানে এক্সেল ইকুৱেল 2πν ইনটু এল। ইয়াত যিহেতু এটা ওমেগাৰ মান দিয়া নাই, কম্পনাংক দিছে, সো আমি জানো যে এক্সেল ইকুয়েল ওমেগা এল ইকুয়েল 2πν ইনটু এল, যিহেতু ইয়াত নিউ মান দিয়া আছে। এটা ভেলুখিনি পুট কৰক, নিউ মান দিয়া আছে, এলৰ মান আছে আমাৰ হাতত, আৰু আমি ফাইনেলি পামগে। কৰা ধৰণটো চাব কেনেধৰণে কৰিছো, আৰু 6.28 ওম। আৱেশীয় প্ৰতিৰোধ এক্সএল ইকুৱেল 6.28 ওম। আকৌ যিহেতু কুৱেশ্যনটোত কৈছে যে প্ৰবাহৰ গড় বৰ্গমূল মান নিৰ্ণয় কৰা, চ' তাৰ কাৰণে ফৰ্মুলাটো কি আছিলে? আৱেশকযুক্ত বৰ্তনীৰ ক্ষেত্ৰত আই আৰ এম এছ ইকুৱেল ভি আৰ এম এছ বাই এক্সএল। গতিকে এক্সেলৰ মানটো আমি ইতিমধ্যে উলিয়াইছো, ভি আৰ এম এছৰ মান কুৱেশ্যনটোত দিয়া আছে। সো আই আর এম এস ইকুয়াল ভি আর এম এস বাই জেড, কিন্তু ইয়াত যেহেতু আসলে বর্তনীটা আবেশকযুক্ত বর্তনী, গতি জেড বলে কোতে এল সি আর গোটেকিটা আহি যায়, মানে এল এ দিয়া বাধা, সি এ দিয়া বাধা, আর আর এ দিয়া বাধা, কিন্তু ইয়াত যেহেতু আবেশকযুক্ত বর্তনী সেকারণে অকল এক্স এল টুহে আহিব। এটা আমি ডাইরেক্টলি সেকারণে ভি আর এম এস বা এক্সেল লিখে দিব পাৰো। তো ভি আর এম এস ভ্যালু দিয়া আছে 220 ভোল্ট, আর এক্সেলর ভ্যালু আমি উলিয়ালো 6.28, সো ফাইনালি আমি পালোগে 35.03 এম্পিয়ার।